Rajot সংঘটিত হৈছে এক করুণ ঘটনা কিয়নো ইটা দেখিবলে পোৱা গৈছে জিৰ হৰণে আসলতে মুখলধাৰ বৰখন ৰাজ্যত অব্যাহত আছে আৰু মুখলধাৰ বৰখনৰ ফলতে ভয়ংকৰ বান পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু যা ভয়ংকৰ বান পৰিস্থিতিৰ বাবে ইটা দেখিবলে পোৱা গৈছে পথৰ সমূহ জিৰ হৰণে আসলতে পানীৰে উপচি পৰিছে যাৰ বাবে মিটৰে হটকাৰ কৰিবৰ বাবে ঠাইৰ অভাৱ হৈছে আৰু এই দৃশ্য আমি আপোনালোকক দেখুৱাছো ইটা দেখিবলে পোৱা গৈছে হটকাৰ কৰিবৰ বাবে ঠাইৰ অভাৱ আৰু যাৰ বাবে ইটা কাণ্ঠত এনেদৰে মিটৰে লৈ ইটা বন্যাৰ টয় হটকাৰ বাবে ঠাই বিচাৰি আছে আৰু এতিয়া এই যে খবৰ লাভ কৰা গৈছে আৰু এই খবৰে কিন্তু এতিয়া সৰ্বত্ৰ চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে কাৰণ দেখিবলৈ পোৱা গৈছে যি ধৰণে আসলতে অভাৱনীয় বান পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু অভাৱনীয় বান পৰিস্থিতিৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে বন্যাৰ মাজত এক প্ৰকাৰ হাহাকাৰ লাগিছে আৰু এতিয়া এই দৃশ্য আমি আপোনালোকক দেখুৱাছো এতিয়া দেখিবলৈ পোৱা গৈছে যি ধৰণে আসলতে মৃতৰে হটকাৰ কৰিবৰ বাবে ঠাইৰ অভাৱ আছে যাৰ বাবে কাণ্ঠত এনে ধৰণে মৃতৰে লৈ উখ ঠাই বিচাৰি বন্যাৰ টয় এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে আৰু হটকাৰৰ বাবে ইতিমধ্যে উখ ঠাই বিচাৰিবলগীয়া হৈছে এইসকল ৰাইজে ক'ত এই ঘটনা সংঘটিত হৈছে সবিস্তাৰ খবৰ আপোনালোকৰ মাজলৈকে লৈ আহিছো আৰু ইতিমধ্যে আমি আপোনালোকক গুৰুত্বপূৰ্ণ খবৰ জনাইছো এই মুহূৰ্তত কিয়নো দেখিবলৈ পোৱা গৈছে ৰাজ্যত যি ধৰণে আচলতে নেৰানপৰা বৰষুণ অব্যাহত আছে আৰু নেৰানপৰা বৰষুণৰ বাবে অভাৱনীয় বান পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এই বানৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে পথাৰসমূহো যি ধৰণে আচলতে অকল পথাৰ বুলি ক'লেই ভুল হ'ব এতিয়া দেখিবলৈ পোৱা গৈছে কেইবাখনো গাঁও বৰ্তমান পানীৰ কবলত আৰু কি পথাৰ কি ৰাস্তা সকলো এক ধৰিব নোৱাৰা অৱস্থাৰ সৃষ্টি হৈছে চৌদিশে কেৱল পানী আৰু পানী তাৰ মাজতে আমি আপোনালোকক এই খবৰ জনাইছোঁ যে এতিয়া দেখিবলৈ পোৱা গৈছে মৃতকক হটকাৰ কৰিবৰ বাবে ঠাইৰ অভাৱ হৈছে যাৰ বাবে ওখ ঠাই বিচাৰি ওখ ঠাইৰ সন্ধানত বানপানীৰ মাজেৰে এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে হটকাৰৰ বাবে নিবলগীয়া হৈছে এইসকল সৰ্বসাধাৰণ ৰাইজে আৰু এই খবৰ হৈছে চিপাঝাৰৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ চিপাঝাৰৰ দুনিৰ চেনেহী শইকীয়াৰ যিগৰাকী বৃদ্ধাৰ মৃত্যু হৈছে সেই বৃদ্ধাগৰাকীৰ সৎকাৰ কৰিবৰ বাবে ঠাইৰ অভাৱ হৈছে কিয়নো বান পৰিস্থিতিৰ সৃষ্টি হৈছে আমি আপোনালোকক জনাইছোঁ ভয়ংকৰ বান পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এই বানৰ বাবে এতিয়া এনেধৰণে আলৈ আথনিৰ সৃষ্টি হৈছে বন্যাৰ্তৰ মাজত আৰু আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ এতিয়া এই যে দৃশ্য এই দৃশ্য দেখিলে আপোনাৰ এবাৰ হ'লেও বুকু কঁপি উঠিব এক করুণ ঘটনা সংঘটিত হৈছে মৃতদে হৎকাৰ কৰিবৰ বাবে ঠাইৰ অভাৱ হৈছে আৰু ঠাইৰ অভাৱ হোৱাৰ বাবে এতিয়া এনেদৰে দেখিবলৈ পোৱা গৈছে বানপানীৰ মাজেৰে এনেধৰণে বানপানীৰ মাজেৰে এতিয়া মৃতদে হৎকাৰৰ বাবে ওখ ঠাই বিচাৰি এতিয়া পৰিয়ালৰ লোকে হাবাথুৰি খাবলগীয়া হৈছে যিহেতু চিপাঝাৰৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ চিপাঝাৰত এতিয়া এনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে আমি জনাইছোঁ খবৰ এতিয়া চিপাঝাৰত এনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে করুণ ঘটনা সংঘটিত হৈছে আমি দৃশ্য আপোনালোকক দেখুৱাইছো বানপানীৰ মাজেৰে কাণ্ঠত মৃতদেহ লৈ ওখ ঠাই বিচাৰি এতিয়া পৰিয়ালৰ লোকে মৃতদেহ সৎকাৰৰ বাবে স্থান বিচাৰি আছে কিন্তু দেখিবলৈ পোৱা গৈছে কি পথাৰ কি ৰাজপথ সকলোতে কেৱল পানী আৰু পানী আমি জনাইছো কি উজনি নামনি সৰ্বত্ৰ এতিয়া দেখিবলৈ পোৱা গৈছে মুখলধাৰ বৰষুণৰ ফলতেই ভয়ংকৰ বান পৰিস্থিতিৰ সৃষ্টি হৈছে অভাৱনীয় বান পৰিস্থিতিৰ সৃষ্টি হৈছে কেইবাখনো গাঁও বৰ্তমান পানীৰ কবলত আছে বহু পৰিয়ালৰ বাসগৃহ উটি গৈছে আৰু যি আচলতে আচবাবসমূহ থাকে ঘৰৰ সেইসমূহো বাঢ়নী পানীয়ে উটুৱাই নিয়া পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে আমি আপোনালোকক চিপাঝাৰৰ দৃশ্য দেখুৱাইছোঁ চিপাঝাৰত এতিয়া এক করুণ ঘটনা সংঘটিত হৈছে আৰু এইগৰাকী বৃদ্ধাৰ মৃতদেহ সৎকাৰৰ বাবে ইতিমধ্যে ঠাই বিচাৰি হাবাথুৰি খাবলগীয়া হৈছে পৰিয়ালৰ লোকে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110